নমস্কাৰ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মানে ৰাতিপুৱাৰ পৰাই আৰম্ভ কৰিছোঁ ভিডিঅ'টো, যিহেতু মানে দেউতাকে ভাত পানী খাই কামত যাব, বিশ্বহেতিও ডাঙৰ ল'ৰা ছোৱালীজনী কলেজলৈ যাব, সেইটো কাৰণে ৰাতিপুৱাই আজি আৰম্ভ কৰিলোঁ। মানে আজি বনাবলৈ ওলালোঁ মানে মাটিমাহ দালি আৰু লোকেল মুৰ্গী। তাৰপিছত আমাৰ সকলো ইউটিউবৰ ফেমিলি ভাই বন্ধুকেইটা মৰম কৰি যেন যাতে চাই দিব আপোনালোকে আৰু আমাৰ ভিডিঅ'টো, সেইবুলি আশা কৰি পিনি আজি আৰম্ভ কৰিছোঁ আৰু। এতিয়া আহকচোন কেনেকৈ বনাওঁ। ইফালে লৈছোঁ আদা, নহৰু, কেঁচা জলকীয়া, পিঁয়াজ, আকৌ লং, ডালচেনি, পাঁচফোৰণ অলপমান, যিহেতু মাটিমাহ দালি বুলি আৰু পাঁচফোৰণ কেইটামান লগাই দিছোঁ। ইফালে হ'ল মাংসটো, এনেকৈ পিঁয়াজ মছলা দি নাসানো আৰু, এনেকৈ ডাইৰেক্ট আৰু আমি যেনেকৈ আগে পিছে খাওঁ আৰু তেনেকুৱা ধৰণতে বনাওঁ। ইফালে আকৌ মাটিমাহটো বইল কৰি থৈ দিছোঁ মানে নৰম হ'বৰ কাৰণে। এতিয়া আৰু কেৰাহীও গৰম হ'ল, প্ৰথমতে তেলটোকে দি লওঁ। ইফালে দি দিছোঁ তেল। এতিয়া আমাৰ তেলটো গৰম হৈ গ'ল, প্ৰথমতে দি লওঁ শুকান জলকীয়াখিনিকে, ইফালে ডালচেনি আৰু লং ইলাইচি পাঁচফোৰণ এইকেইটা, তাৰপিছত দিওঁ পিঁয়াজখিনি, ৰচুন আৰু নহৰুটো অলপ পিছত দি দিওঁ আৰু। এতিয়া ভালদৰে ভাজি লওঁ অলপ পিঁয়াজখিনি, অলপ ৰঙচুৱা হোৱালৈকে। এতিয়া দি দিওঁ আদা ৰচুনখিনি, আমাৰ পিঁয়াজখিনিও ধুনীয়াকৈ ৰঙচুৱা হৈছেগৈ আৰু। ইয়াতে দি দিওঁ ৰং গুড়া অকণমান, ধনিয়াকৈ লগাই দিওঁ আৰু পেকেট ধনিয়া অলপ, জিৰা অলপ, জলকীয়া গুড়ি অলপ দি দিওঁ, অলপ এইকেইটাকো ভালকৈ অলপ ভাজি দিওঁ ইয়াৰ লগতে, পিঁয়াজটোৰ লগতে। মছলাখিনিও হৈছেগৈ আৰু পিঁয়াজটোৰ লগতে সিজিছেগৈ আৰু। এতিয়া দি দিওঁ ইয়াত মাংস, যিহেতু মাংসটো অলপ অলপকৈ দুভাগ খৰিম আৰু, কোমোৰাৰ লগত একটা ভাজি বনাওঁ, অলপমান ৰাখিম। এইটো মাটিমাহ লগত দিম, সেইটো কোমোৰাৰ লগত ভাজি বনাওঁ। মাংসখিনি এনেকৈ অলপ সময় ভাজি লওঁ। ইয়াত লগতে নিমখো দি দিওঁ আৰু, নিমখটো অলপ সৰহকৈ লাগিব, মাটিমাহ দালি যিহেতু জোল বেছি হ'ব, এইটো কাৰণে দুই চামুচ নিমখ দি দিছোঁ। নিমখখিনিকো ভালকৈ মিহলাই লওঁ। মাংসখিনিও সিজিছে আৰু, এতিয়া ইয়াতে দি দিওঁ মাটিমাহ দালিটো, ঢালি দিওঁ। ইয়াত মা মছলা চব দিয়া হৈ গ'ল, এতিয়া ইয়াতে দি দিওঁ এইখিনি বইল কৰি থোৱা মাটিমাহখিনি দি দিওঁ। এতিয়া ইয়াৰ লগত ধুনীয়াকৈ মাংসৰ লগত ধুনীয়াকৈ মিলি যোৱাকৈ মিহলাই লওঁ। তাৰপিছত পানী ঢালি দিওঁ, গৰম পানী ঢালিব পাৰিলে বেছি ভাল বাৰু, আমাৰ আজি গৰম পানী কৰি থোৱা নহ'ল, ঠাণ্ডা পানীকে ঢালি দিম আৰু ভালকৈ উতলাম আৰু। এতিয়া ঢালি দিওঁ আৰু অলপমান পানী, আজি আমাৰ গৰম পানী নাই, ঠাণ্ডা পানীকে ঢালি দিছোঁ, উপায় নাই, গৰম পানী ঢালিব পাৰিলে বেছি খাবলৈ চব্জিও সোৱাদ হয় আৰু পটককৈ মানে সিজে আৰু। হ'ব, এতিয়া গেছতে আৰু যিমান সময় লাগে ইয়াক সিজাই থাকোঁ আৰু। এয়া হ'ল আমাৰ মাটিমাহ দালি চব্জি, এইফালে মাংস, এতিয়া কি ধুনীয়াকৈ গুট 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 গুটকৈ উতলিব দিম আৰু, তাৰপিছতে লাহে লাহে হ'ব আৰু। এয়া হ'ল কোমোৰা আৰু কুকুৰা মাংস বনাম বুলি। মাৰচাং শাক এমুঠা লৈ লৈছোঁ, এইখিনি ধুনীয়াকৈ মানে কুকুৰা মাংসৰ লগত মাৰচাং, কোমোৰা নহ'লে অমিতা এইবোৰৰ লগত দি খালে আৰু খাবলৈ যিহে টেষ্টি হয়। ইফালে ল'লোঁ এতিয়া এই কোমোৰাৰ লগত বনাবলৈ, ইফালে ল'লোঁ পিঁয়াজ, কেঁচা জলকীয়া, এইবোৰ মানে মা মছলা আৰু জিৰা, ধনিয়া, জলকীয়া গুড়ি, হালধি ইয়াত, আৰু ডালচেনি, ইলাইচি, তাৰপিছতে আকৌ লং কেইটামান, আকৌ ইফালে পিঁয়াজ গোটেইকেইটাই আৰু কেঁচা জলকীয়া একেলগে ভাজি দিওঁ আৰু। ইফালে তেলো গৰম হৈ গ'ল, এতিয়া দি দিওঁ আটাইকেইটাকে একেলগে।
এইফালে মাটি দালি বনাইছো এইফালে ইয়া ভাজি আছে দুই সাইডে হৈ যাব আৰু হৈছেগে আৰু ৰঙুচা ধুনিয়া কালৰ আহিছে এতিয়া দি দিও কুকুৰা মাংসখিনি দি দিও ঘৰতে পোহা কুকুৰা আছিলে আৰু দুই ফালে সমান সমান ভাগ কৰি বনাইছো আৰু ইফালে আছে কুমৰা সবজি ইফালে আকৌ মাটিমা দালি আজি খানা একেবাৰে স্পেচিয়েল দেই বোৱাৰী ধুনীয়াকে বনাইছো আৰু আজি খানা স্পেচিয়েল ন ভাল লাগিবনে খাবলৈ মজা লাগিব ন মাটিমা দাল বহুত দিন হ'ল খোৱা নাই মাটিমা দালি বহুত দিন হ'ল খোৱা নাই ন ইয়াতে লগতে নিমখ দি দিওঁ বাকী মা মচলা দিয়াই হৈ গ'ল ন ইয়াতে অলপ নিমখ দি দিওঁ আৰু কোমোৰাখিনি অলপ বেছি নিচিনা লাগিছে নিমখ লাগিব এতিয়া ধুনীয়াকে নিমখখিনিও মিহলাই দিওঁ ন অলপ মাংসখিনি সিজিবৰ কাৰণে এই গামলাটোৱে ঢাকি দিওঁ এতিয়া এইফালে আমাৰ মাংসখিনিও ধুনীয়াকৈ সিজিছেগৈ আৰু আৰু অলপ ভাজি লওঁ তাৰপিছতে দি দিওঁ ইয়াত কোমোৰা এই মাছৰুম কেইডাল দি দিওঁ প্ৰথমতে লগতে দি দিছোঁ কোমোৰাটো এতিয়া মাছৰুমে কোমোৰাই ভালকৈ মিহলাই লওঁ এই কেমেৰা ধৰি দিয়া মানুহ নাই বৰ অসুবিধা বোৱাৰীয়ে মাজে মাজে আহি অকণমান ধৰি দিয়েহি তাতে আকৌ সিও গাহৰি দানা সিজাব লাগে গাহৰি ঘৰাল চফা কৰিব লাগে নাতিকেইটাকো চাব লাগে এনেকুৱা অসুবিধা আৰু তাৰ মাজেৰে আৰু দুখে সুখে আমি চলিছোঁ আৰু এতিয়া মাটিমাহখিনি উতলিব লৈছে ভালদৰে নুতলাৰ আগতে আমি কলখাৰখিনি ঢালি দিওঁ ইয়াতে এতিয়া কলখাৰটো ঢালি দিয়াৰ পিছত ভালদৰে লৰাই দিওঁ এতিয়া লাহে লাহে কৰি উতলিব আৰু আৰু আমি মানে কলখাৰ দি পিনিয়ে খাই ভাল পাওঁ মানে মাটি দালি আপোনালোকে খাই নাখাই কমেণ্টত জনাবচোন আমাৰ মানে একদম খাৰ দিলেহে ভাল লাগে মানে মাটি দালিটো পিছল পিছলকৈ তেতিয়াই বেছি খাই ভাল লাগে আৰু এই চব্জি তব্জি বনাই আহি দেখিছোঁ এইকেইটাই কেনেকৈ খেলি আছে এটা টেবুলৰ তলত আৰু এজন সোমাইছে এইফালে এজন আমাৰ গোঁসাই টেবুলৰ তলত আৰু এতিয়া সৰু গোঁসাইটোও বাহিৰত ডাঙৰ গোঁসাইও বাহিৰত এইফালে বাইদেউ এজনী আছে চাইকেলৰ ওপৰত হয় নহয় খেলি আছে নহয় এনেকৈয়ে দিনটো খেলি থাকে আৰু ঘৰটো একেবাৰে জাবৰ জোঁথৰ এইফালে দেখিছে ঝাৰু আমি যোনটো জেগাত থওঁ সেইটো জেগাত নাথাকে তাৰপৰা লৈ আহি ঝাৰু এনেকৈ পেলাই থ'ব এইফালে ব্ৰাছ পেলাই থ'ব এইফালে পাতিটো আনি এনেকৈ খেলি আছে বাৰু আপোনালোকৰ ল'ৰা ছোৱালীবোৰ এনেকৈ খেলে নেখেলে বাৰু আমাৰ নাতিকেইটাই যে এনেকুৱাকৈ খেলে ইফালে জোতা চপ্পল খেলনা কাপোৰ কানি চব মানে একো ঘৰটো চিজিলেই নাথাকে মানে এনেকৈ কৰি থৈ দিয়ে আৰু এইফালে মাজে মাজে টেবুলৰ তলত সোমাই সোমাই এনেকৈ খেলি থাকে তহঁতে বৰ দুষ্ট ন তহঁতে বৰ দুষ্ট ন হা লোকৰ বেবীবোৰ এনেকৈ দুষ্ট কৰে নকৰে হা তহঁত দুটাই বেছি দুষ্ট ন এইফালে এটা ঢাকি ল'লে ন তই কুকু খেলিছা নেকি কুকু খেলিছা নেকি হে একদম ডাঙৰ দাদা খেলাত ব্যস্ত আমাৰ ফালে চাবলৈ সময় নাই ন কুকু আদি দিন দিন খেলি আছে দিন দিন এইফালে আমাৰ মাটিমাহ দালিটো উতলিছে আৰু এইফালে বা ভাজিটো কেনেকুৱা হৈছে চাওঁচোন খুলি ঢাকনটো ভাজিটো অলপ সময় ল'ব যিহেতু মানে মাটিমাহ দালিটো আগত বনালোঁ ভাজিটো পিছত বনাইছোঁ ভাজি লওঁ তাৰপাছত অলপ পানী ঢালি দিওঁ কোমোৰাখিনি মাংসখিনি ভালদৰে সিজিবৰ কাৰণে আৰু অলপ সময় ভাজি লওঁ
আকৌ ঢাকি পিনি ভাজি লওঁ ভালকৈ সিজাব লাগিব এতিয়া মাটিমাহখিনি উতলিছে আৰু ইয়াতে অলপ ধনিয়া পাত আৰু আদা পাত কেইখিলামান তুলোগৈ বাৰীৰ পৰা ধনিয়া মানে আৰু আমাৰ ভন ধনিয়াহে আৰু এইফালে দুডালমান এইফালে এজোপা আছে এনেকৈ দুডালমান খাই খাই পাতখিনি নাইকিয়াই হৈছে ইয়াতো দুডালমান আছে ইফালে আদা ক'ৰ পৰা ছিঙিলে ভাল হ'ব ইয়াৰ ইমান ধুনীয়াকৈ কোমলীয়া কোমলীয়া পাতবোৰ ওলাই আছে এইফালে আদা কোমলীয়া পাতবোৰ এতিয়া এইকেইটাকে পালোঁ বৰ বেছি নেপালোঁ এইকেইটাকে পালোঁ ইয়াকে ধুই মেলি তৰকাৰীত লগাই লওঁগৈ ইমান ধুনীয়াকৈ আমাৰ মাটিমাহ দালিখিনি উতলি আছে সিজিলে আৰু এতিয়া মাটিমাহ দালিখিনিত ধনিয়া কেইটামান পেলাই দিছোঁ ধনিয়া আৰু আদাপাত বৰ বেছি নেপালোঁ চব্জিটো দুটাহে দুটাৰ কাৰণে ভাজিটোৰ কাৰণে অলপমান ৰাখি দিলোঁ ধনিয়া পাতবোৰ আমাৰ মাটিমাহ দালি হৈ গ'ল আৰু এতিয়া গেছটো অফ কৰি দিওঁ এইফালে হৈ গ'ল আৰু ধুনীয়াকৈ খাবহে লাগে আৰু এতিয়া আকৌ এবাৰ ভাজিটো চাই লওঁ কি কণ্ডিশ্যন বা হৈ আছে কোমোৰা বাইদেউৰ কোমোৰাখিনিৰ পৰাই নিজৰ মানে কোমোৰাৰ পানী ওলাইছে ইয়াত পানী নেডালিলেও দেখোন হৈছে নিচিনা লাগিছে হ'লেও অলপ ঢালি দিব লাগিব হ'লেও সিজিবৰ কাৰণে আৰু অলপমান ঢালি দিওঁ মাংসখিনি গলিবৰ কাৰণে কোমোৰাখিনি গলিছে আৰু ধুনীয়াকৈ ইয়াত ইমান ধুনীয়াকৈ অলপমান পানী দি দিওঁ আৰু থুপথুপীয়াকৈ আৰু এতিয়া কোমোৰাৰ নিজৰ পানীখিনিও শুকাব ধৰিছে আৰু মাৰচাঙত লাগি থকা পানী কোমোৰাত লাগি থকা পানীবোৰ শুকাইছে আৰু ইয়াত আৰু অলপমান ঢালি দিওঁ অলপ সময় এতিয়া এই পানীখিনি শুকালে মাংসখিনিও ধুনীয়াকৈ সিজি যাব আৰু আমাৰ মাটিমাহ দালিখিনি হৈ গ'ল এতিয়া ভাজিখিনিও কি ধুনীয়াকৈ উতলিছে আৰু লাহে লাহে পানীটো শুকাইছেগৈ আৰু ইয়াতে আৰু এতিয়া হেৰি কোমোৰাখিনিও কি ধুনীয়াকৈ গলিলে এনেকৈ গোটা গোটা হৈ থাকিলে কোমোৰা খাই ভাল লাগে হ'লেও গলি গ'ল মই গোটা হ'লেহে ভাল পাওঁ কোমোৰা গোটা গোটাকৈ থাকিলেহে গোটা গোটা খাই ভাল পাওঁ এতিয়া ইয়াতে গৰম মছলা অলপ দি দিম ভালদৰে মছলাখিনি মিহলাই দি অলপ সময় উতলিব দি পিনি নমাই দিম আৰু কি ধুনীয়া চেণ্ট মাৰিছে ইমান ভাল লাগিছে গোন্ধটোতে খাই যে কিমান ভাল লাগিব এতিয়া লাহে লাহে কৰি বোৱাৰীয়ে গা চা ধুই লয় বোৱাৰীয়ে বাৰী মেলি খোৱাব আৰু চবকে হৈছেগৈ আৰু গা ধুৱাই নাই নেকি এতিয়ালৈকে তাৰপিছতে গা চা ধুই ভাত পানী বাঢ়ি খোৱাবি আৰু আমাৰো চব্জি হৈছেগে আৰু ইফালে এতিয়া মানে ধনিয়া পাত কেইখিলামান থৈছিলোঁ এইকেইটাই দি দিওঁ দি মেলি নমাই দিওঁ আৰু বোৱাৰীয়ে গা চা ধুই ল'ব ধুই মেলি ধুনীয়াকৈ বাঢ়ি মেলি খোৱাব আৰু মই আগতীয়াকৈ বনাই মেলি ৰেডি কৰি থৈ দিলোঁ আৰু এতিয়া হৈ গ'ল গেছটো অফ কৰি দিলোঁ আমাৰ চব্জি উতলি উতলি ঠাণ্ডা হ'ব ধৰিছে আৰু এতিয়া এনেকৈ ঢাকি থৈ দিওঁ আৰু চব্জি তব্জি বনোৱা হৈ গ'ল আৰু ভাত দালি চব্জি চব হৈ গ'ল আৰু এতিয়া বোৱাৰীয়ে মানে দানা চানা গাহৰি দানা চানা দি কিবা কিবি বাহিৰা কাম বনবোৰ কৰি মেলি আহি গা চা ধুই ধুনীয়াকৈ বাঢ়ি মেলি খোৱাব আৰু মই ৰাতিপুৱা শুই উঠিয়ে গা চা ধুই পূজা পাতল কৰি মানে পাকঘৰত লাগি গ'লোঁ আৰু ভাত ৰান্ধনিকে এতিয়া বোৱাৰীয়ে বাঢ়ি দিব লাহেকৈ খাম আৰু বনাই মেলি আজৰি এতিয়া বিন্দাছ টেনচন নাই আৰু বহি পিনি লাহেকৈ খামগৈ আৰু যেতিয়া দিলেও দিব যেতিয়া দিয়ে তেতিয়াই খাম আৰু আপোনালোকে সকলোৱে দেখিলে নহয় মই কি চব্জি বনালোঁ এতিয়া বোৱাৰীয়ে বাঢ়ি কৰি দিলে আৰু এতিয়া খাওঁ আৰু
মানে বাকি কেটা খাই খাই নিজর নিজর কামত গুছি গল আৰু এতিয়া বুয়ারি আৰু মুৰে পাল দুজনী খাবলৈ অসুবিধা হৈ গল কেমেৰা ধৰি দিয়া মানু নাই হেতু কানে মই অকলে খাইছো আৰু ভাজিকনৰ পৰা খাই লও ন বুয়ারি তো কি আগত মই খাম আৰু আজি দে তুগেৰি বিয়াই লাগিছে হ'ব একো নহয় ন প্ৰথমতে ইয়া ৰাইজলৈ কৃষ্ণ পৰব ভালে লাগিছে বুয়ারি আর মই একেলগে খাব পালে সদায় ভালে লাগে এতিয়া কি করব কেতিয়াবা সমস্যায় আবরি ধরে বেলেগ বেলেগ খাবলগীয়া হয় এয়া গোল নেমু অলপ চেপি লওক আজিকালি নেমুবোৰ বুঢ়া হৈছে ন ইমান ধুনীয়া ৰস হৈছে গোল নেমু আজি আমাৰ ভাত পানী খোৱা হৈ গল বুলি কৈছো তাৰপিছত আজি আমি ভাইটি মই খিচিৰি খালো আইতাই মামা খালে পক মাংস লগত কুকুৰা লগত বুলি কোৱা আপোনালোকৰ যদি আমাৰ ভিডিঅ' চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব বুলি কৈছো আজিলৈ বৰ বেছি ভিডিঅ'টো দীঘলীয়া নকৰো বাই টাটা দি আছো টাটা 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 অ